বানপানী এতিয়া হাহাকাৰ লগাইছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত। বলিয়া বানত কোনোবাই হেৰুৱাইছে নিজৰ ঘৰটো, কোনোবাই হেৰুৱাইছে নিজৰ সম্পত্তি। আকৌ বলিয়া বানে কোনোবাজনৰ আকৌ কাহিনীছে আপোনজনকেই। মাজুলীতো একেই পৰিৱেশ। মাজুলীত এতিয়া হাহাকাৰ লাগিছে। ওখ ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে মাজুলীৰ জনতাই। কিন্তু সেইবোৰ দেখিও যেন আমাৰ চৰকাৰ আৰু প্ৰশাসনৰ গা নলৰে। মানুহ মৰিলে মৰক, ঘৰ ভাঙিলে ভাঙক, সপোনবোৰ শেষ হৈ যাওক। কিন্তু বানাক্ৰান্তক এতিয়া চৰম উপলুঙা কৰিছে বিজেপিৰ নেতৃত্বই। বানত মাজুলীবাসীয়ে কক পকাই আছে। খাবলৈ খুদকণো যেন যোগাৰ কৰিব পৰা নাই। বয় বস্তু সকলো বানে উটুৱাই লৈ গ'ল। তেওঁলোকৰ জীৱন অন্ধকাৰ। কিন্তু মাজুলীৰ বানৰ মাজতে এতিয়া সেলফি আৰু ফটো তোলাত ব্যস্ত হৈ আছে বিজেপিৰ নেতৃত্ব। এই ফটোকেইখন ভালকৈ চাওক। প্ৰতিখন ফটোতেই বিজেপিৰ নেতৃত্বক দেখা পাব। এজনৰ পিছত আনজনে কেমেৰাৰ আগত পোজ দিছে। মানুহৰ মৃত্যু আৰু দুৰ্দশাক যেন উপলুঙা কৰি ফটো তুলিছে এইসকল বিজেপিৰ নেতাই। প্ৰতিখন ফটোৱে সেই কাহিনী কৈছে। কিন্তু কেৱল বিজেপিৰ নেতাসকলেই যে ফটো তোলাত ব্যস্ত হৈছে এনেকুৱা নহয়। এই অভিযন্তাসকল আহিছিল বানৰ পৰিস্থিতি চাবলৈ, ভঙা মথাউৰিটো চাবলৈ। কিন্তু ছাৰহঁতো এতিয়া ব্যস্ত হৈ পৰিছে ফটো তোলাত। আৰু বানাক্ৰান্তক এইদৰে উপলুঙা কৰিছে এইসকল ছাৰে। এই দৃশ্য দেখি ৰৈ থাকিব নোৱাৰিলে মাজুলীৰ বানত কক পকাই থকা সাধাৰণ লোকসকল। যিসকল লোকে পৰিৱৰ্তনৰ সপোন দেখিছিল, যিসকল লোকে জীয়াই থকাৰ এটা সপোন দেখিছিল, যিসকল লোকে বানপানী মুক্ত এটা জীৱনৰ সপোন দেখিছিল। আৰু তৰ্কাতৰ্কিত লিপ্ত হ'ল অভিযন্তা তথা বিজেপিৰ নেতৃত্বৰ সৈতে। পইচা দিব 10টা মানুহ জীৱন যায় যায়। আমাক পইচা ক'ত পাম, পইচা কোনে দিব? 10টা মানুহ লগাব নোৱাৰে। চিন্তা কৰিব নালাগে, ৰাইজে অবজেকশ্যনে দাখিল কৰিছে। এতিয়া কিমান গ'ল? কালি যিমান হৈছে তাতকৈ আজি বহুত গ'ল। এতিয়া আমি ইয়াত পাব্লিক মানে ভুক্তভোগী মানুহ, আপুনি টেকেলিপিটাৰ পৰা এণ্টায়াৰ এই অঞ্চলটো। আৰু ইয়াতে পৰৱৰ্তী সময়ত আপোনালোকে যিটো কাম কৰিবলৈ যাব, অন্ততঃ মিনিমাম এই অঞ্চলৰ ৰাইজৰ আৱেগ অনুভূতি বুজি কাম কৰিবৰ কাৰণে প্ৰথমে মই আহ্বান জনাইছোঁ। যিটো মেটেল বস্তা এস্কাচিটিটো হোৱাৰ কাৰণে বৰং আৰু এটা চেনেল আনিলো বাৰে বাৰে তেওঁলোকে কৈছে কামবোৰ ভালকৈ কৰক, কাৰণ নদীখনে কাল ৰূপ লৈছে, আমাক উটুৱাই লৈ গৈছে।
কিন্তু নাই, এইবোৰৰ প্ৰতি যেন তেওঁলোকৰ কাণ খাৰ নাই। তেওঁলোক ব্যস্ত ফটোশ্বুটৰ আমেজ লোৱাত। হয়, তেওঁলোক গৈছে বানপানী চাবলৈ গৈছে আৰু ফটো তুলি দেখুৱাইছে অসমৰ ৰাইজক, চাওক আমি বানপানী চাইছোঁ। ৰাইজৰ দুৰ্দশাৰ সময়ত আমি থিয় দিছোঁ। আৰু তাৰেই যেন আখৰা চলিছে বানাক্ৰান্তৰ দুখ দুৰ্দশাক লৈ। যি অসমৰ জলসম্পদ বিভাগৰ উচ্চ পদস্থ বিষয়াসকল আহিছে, সোণাল কছাই চাবলৈ আহিছে মাজুলী ৰাইজৰ দুখ দুৰ্গতিৰ বিষয়ে বুজ ল'বলৈ আহিছে। কিন্তু তেওঁলোকে মাজুলীৰ দুখ দুৰ্গতিৰ বিষয়ে বুজ লোৱাৰ পৰিৱৰ্তে তেওঁলোকে চেল্ফি পৰ্বতহে পৰিণত হৈছে। মাজুলীৰ দুখ দুৰ্গতি যি হৈছে তাৰ লগত তেওঁলোকৰ কোনো কাণ খা নাই বা তেওঁলোক চেল্ফি ব্যস্ত ছ'চিয়েল মিডিয়াত তেওঁলোকৰ প্ৰচাৰ অভিযান চলাইছে। সেয়েহে আমি জলসম্পদ বিভাগৰ মন্ত্ৰী জনাইছোঁ, অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়াক জনাইছোঁ, আপোনালোকে মাজুলীলৈ যিসকল উচ্চ পদস্থ বিষয়া পঠিয়ায় সেইসকল যাতে এনেকুৱা আপোনালোকে উচ্চ পদস্থ বিষয়া পঠিয়াব যিসকলে যে মাজুলী দুখ দুৰ্গতিৰ বিষয়ে জানিব, দুখ দুৰ্গতিৰ বিষয়ে জানিবলৈ আহিব, তেওঁলোকে চেল্ফি পৰ্বত ব্যস্ত নাথাকে, তেনেকৈ উচ্চ পদস্থ বিষয়া পঠিয়াব লাগে। আৰু সকলো বিষয়া কৰ্মচাৰী যাতে কোনো ঠিকাদাৰ পকেটত যাতে সোমাই মাথাই নিৰ্মাণ নকৰে, তাৰ বাবে আমি ছাত্ৰ সন্থাৰ পৰা দাবী জনাইছোঁ। মাজুলীৰ জলসম্পদ বিভাগত যিসমূহ বিষয়া কৰ্মচাৰী আছে, একাংশ বিষয়া কৰ্মচাৰীৰ কাৰণে মাজুলী মানুহে প্ৰতি বছৰে বানপানীত কঁকাবলগীয়া হয়। আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক আপোনালোকৰ জৰিয়তে দাবী জনাব বিচাৰিছোঁ যে এইসকল বিষয়া কৰ্মচাৰীৰ ওপৰত আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু মাজুলীত জলসম্পদ বিভাগৰ পৰ্যাপ্ত বিষয়া কৰ্মচাৰী ইয়াত নিয়োগ কৰিব লাগে আৰু যিসকল দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী আছে সেইসকল বিষয়া কৰ্মচাৰীক মাজুলীৰ পৰা বদলীকৰণৰ ব্যৱস্থা কৰিব লাগে। মাজুলীত সংঘটিত এই ঘটনাই এতিয়া ৰাজ্যবাসীক হতচকিত কৰিছে। মানুহৰ বিপদৰ সময়ত সহায়ৰ পৰিৱৰ্তে ফটো তুলি কেনেকৈ আনন্দ কৰিব পাৰে, বানৰ মাজতকৈ চেল্ফি তুলি কিদৰে পাহ ল'ব পাৰে, প্ৰচাৰৰ বাবে মানুহ কিমান তললৈ নামিব পাৰে, এনেকুৱা প্ৰশ্ন আজি মাজুলীবাসীয়ে কৰিছে। এই দৃশ্য দেখাৰ পিছত এইসকল নেতা তথা চৰকাৰী বিষয়াই কি উত্তৰ দিব? নে বানপানীত চেল্ফি তুলি আৰু ফটো তুলিয়ে দায়িত্ব সামৰিব বিচাৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে? মাজুলীৰ পৰা ভাস্কৰ বৰা, আছাম টক্স।